বন্ধুসকল আপোনালোকে চৰাই সুইচাইড কৰা ঘটনা কেতিয়াবা শুনিছেনে? অসমৰ ডিমা হাছাওত এনেকুৱা এখন ঠাই আছে য'ত নেকি চৰাই সুইচাইড কৰে। শুনিবলৈ আচৰিত লগা ঘটনা। পৃথিৱীত একচুৱেলি নোহোৱা এটা বিৰল এটা ঘটনা, যোনটো নেকি আমাৰ অসমৰে হাফলঙৰ পৰা 9 কিলোমিটাৰ আঁতৰত অৱস্থিত জাতিংগা অঞ্চলত হৈ আছে। এই অঞ্চলত কোৱা হয় যে ছেপ্টেম্বৰৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত পৃথিৱীৰ বিভিন্ন জেগাৰ পৰা চৰাই চিৰিকটিবিলাক আহে। প্ৰায় 44 বিধৰো অধিক চৰাই আহি পেলাই সেই অঞ্চলত সুইচাইড কৰে বুলি এটা মিথ আছে বা এটা মিষ্ট্ৰি আছে। এই মিষ্ট্ৰিটো একচুৱেল কজটো আজিলৈকে কোনেও উলিয়াব পৰা নাই। বহুতো একচুৱেলি ৰিচাৰ্চাৰ বা বিজ্ঞানীসকলে ক'বলৈ বিচাৰে যে সেইটো সময়ত আগৰ সময়বিলাকত কি হৈছিলে যে বানপানী হৈছিলে বা ৱাটাৰ বডিজবিলাকে কি কৰিছিলে, চৰাই যোনবিলাক একচুৱেলি হেবিটেড সেইবিলাক অনিষ্ট কৰি দিছিলে বা তেওঁলোকৰ থকাৰ জেগাৰ অভাৱত তেওঁলোক উৰা মাৰি আহিছিলে আৰু সেই পাৰ্টিকুলাৰ জাতিংগা অঞ্চলত আহি পেলাই পৰি পেলাই মৰিছিলে। কিন্তু একচুৱেলি ক'বলৈ গ'লে সেই চৰাইবিলাক জাতিংগালৈ কিয় আহিছিলে? জাতিংগাৰ সেই পাৰ্টিকুলাৰ যোনটো অঞ্চল, একচুৱেলি এইটো গোটেই জাতিংগা অঞ্চলতে নমৰেহি। সেই চৰাইবিলাক সুইচাইড কৰা এটা পাৰ্টিকুলাৰ ষ্ট্ৰিপ আছে, জাষ্ট 1.5 কিলোমিটাৰ এটা দৈৰ্ঘ্যৰ আৰু প্ৰায় 200 মিটাৰ বহল এটা অঞ্চল, এখন গাঁও, এটা ষ্ট্ৰিপ বুলি ক'ব লাগিব, য'ত নেকি আহি পেলাই চৰাইবিলাক যায়হি। চ' 44 বিধৰো অধিক চৰাই, মানে পৃথিৱীৰ বিৰল প্ৰজাতিৰ চৰাই আহি পেলাই তাতে যায়। কিছুমান বিজ্ঞানীয়ে কয় সেইটো সময়ত যিহেতু কি হয়, খাদ্যৰ অভাৱ হৈ যায় বা বানপানীৰ ফলত তেওঁলোকৰ ঘৰ দুৱাৰ বা চৰাইবিলাকৰ হেবিটেটটো নাইকিয়া হৈ যোৱাৰ কাৰণে সেইটো চাইডেদি যেতিয়া উৰা মাৰি আহে তেতিয়া কি হয়, তাতে গছ গছনিত খুন্দা খায় বা তেওঁলোক আহি কি হয়, ভাগৰ লাগে। বহুত দূৰৰ পৰা যেতিয়া উৰা মাৰি আহিব মাইগ্ৰেটেড হৈ অহা চৰাইবিলাক, তেওঁলোকৰ ভাগৰ লাগি পেলাই গছ গছনিত খুন্দা মাৰিব পাৰে বা তেওঁলোকে আহি পেলাই কি কৰিব পাৰে, কোনোবা ঘৰত খুন্দা মাৰিব পাৰে, খুন্দা মাৰি পেলাই পৰি তেনেকৈ হয়তো মৃত্যুবৰণ কৰিব পাৰে। একচুৱেল কজটো আজিও কিন্তু কোনেও ধৰিব পৰা নাই। আৰু কিছুমানে বিলিভ কৰে বা কিছুমানে ক'বলৈ বিচাৰে যে কি হয়, সেইটো সময়ত যদি চৰাইবিলাক আহি পেলাই সেই অঞ্চলটোৰ মাজেদি যেতিয়া পাৰ হৈ যায়, তাত থকা গাঁৱলীয়া লোকসকলেও সেই চৰাইবিলাকৰ ওপৰত আক্ৰমণ কৰি মাৰে বুলি কিছুমানে কয়। এনেকুৱা হ'ব পাৰে যে চৰাইবিলাক যিহেতু ভাগৰুৱা হৈ আহে, সেই অঞ্চলত পৰে, চৰাই ভাল পোৱা বস্তু হয়তো বেছিকৈ তাতে প্ৰডিউচ হয় বা সেইবিলাক খাবলৈ আহে। চ' তেনেকুৱা ধৰণৰ কিবা পৰিঘটনা হ'ব পাৰে, যোনটো মুহূৰ্তত নেকি তাত থকা হয়তো ভিলেজাৰসকলে সেই চৰাইবিলাকৰ ওপৰত আক্ৰমণ কৰিব পাৰে। আচল কজটো কিন্তু আজিলৈকে কোনেও ধৰিব পৰা নাই। আৰু ছেপ্টেম্বৰৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত একচুৱেলি পাৰ্টিকুলাৰ সময়তহে কি হয়, সেই চৰাইবিলাক আহি পেলাই জাতিংগা সেই পাৰ্টিকুলাৰ ষ্ট্ৰিপটোত 1.5 কিলোমিটাৰ দীঘল আৰু 200 মিটাৰ বহল যোনটো ষ্ট্ৰিপ, তাতে পৰেহি বুলি কয়। আৰু তাৰ এটা সময়টো হৈ গ'ল যে 7টাৰ পৰা 10টাৰ ভিতৰত, মানে সন্ধিয়া 7টাৰ পৰা আৰম্ভ হয় 10টালৈকে আহি পেলাই সেই চৰাইবিলাক তাতে পৰি পেলাই মৰেহি। একচুৱেলি কোৱা হয় যে সেইটো সময়ত কি হয়, যিহেতু মানুহবিলাকে ঘৰবিলাকত লাইট জ্বলায় বা চাকি বন্তি জ্বলায়, তাৰ পোহৰটো হয়তো ওপৰেদি উৰা মাৰি আহোঁতে পোহৰৰ প্ৰতি একচুৱেলি কি হয়, চৰাইবিলাক এট্ৰেক্টেড হয়, তাৰ ফলতো হয়তো আহি পেলাই সেই অঞ্চলটোত চৰাইবিলাক পৰি হয়তো মৰিব পাৰে। এই ৰিচাৰ্চাৰসকলে ষ্টাডি কৰি গম পাইছে 1988ত এই যোনটো পৰিঘটনা, ছুইচাইডেল ঘটনা চৰাইৰ, সেইটো কি হৈছিলে, হায়েষ্ট হৈছিলে। কাৰণ গোটেই অল আছামত কি হৈছিলে, 1988ত বা নৰ্থ ইষ্টৰ বিভিন্ন অঞ্চলত ফ্লাড হৈছিলে, মানে বহুত ডাঙৰ এটা বানপানী হৈছিলে। সেই বানপানীৰ ফলত চৰাইবিলাকৰ হয়তো থাকিবলৈ জেগা নাইকিয়া হৈছিলে আৰু সেইটো কাৰণে উৰা মাৰি আহি পেলাই সেই জাতিংগাৰ পাৰ্টিকুলাৰ সেই ষ্ট্ৰিপটোত হয়তো পৰি পেলাই মৰিছিলহি। তথাপিও কিন্তু ভাবিবলগীয়া কথা কি জাতিংগাহে কিয় বা সেই পাৰ্টিকুলাৰ 1.5 কিলোমিটাৰ অঞ্চলতহে কিয় চৰাইবিলাক আহি পেলাই মৰে? এইটো একচুৱেলি এটা বহুত ডাঙৰ ৰহস্য। বৰ্তমানেও ইয়াৰ কোনো ধৰণৰ একচুৱেলি সঠিক এনচাৰ কোনেও দিব নোৱাৰে। আৰু লোকেল তাৰ যোনবিলাক একচুৱেলি ভিলেজাৰ্ছসকলেহে এই যোনটো পৰিঘটনাক, এইটোক মানে ভগৱানৰ দান বুলি তেওঁলোকে কয়। তেওঁলোকে ভাবে যে ভগৱানে সেই চৰাইবিলাকক তেওঁলোকৰ কাৰণে পঠাই দিছে, বা সেইটো আচলতে অন্ধবিশ্বাস হ'ব। কাৰণ চৰাইক তেওঁলোকলৈ খাবলৈ ভগৱানে হয়তো পঠাই দিয়া নাই, কিবা হয়তো চাইণ্টিফিক ৰিজনত আহি পেলাই সেই পাৰ্টিকুলাৰ জেগাটোত চৰাইবিলাক আহি পৰি মৰেহি। চাইণ্টিষ্টসকলে বহুত চেষ্টা কৰি আছে, বৰ্তমানেও ইয়াৰ ওপৰত ৰিচাৰ্চ চলি আছে। আৰু গম পোৱা গৈছে অকল জাতিংগাই নহয় বা অসমৰ সেই পাৰ্টিকুলাৰ অঞ্চলটোতে নহয়, পৃথিৱীৰ বিভিন্ন স্থানত যেনেকৈ ফিলিপাইনছ, মালয়েছিয়া আৰু বাকীবিলাক জেগাতো কিছুমান তেনেকুৱা ধৰণৰ পৰিঘটনা হয়, য'ত নেকি চৰাইবিলাক গৈ পেলাই সেই এটা পাৰ্টিকুলাৰ সময়ত ছুইচাইড কৰাৰ নিচিনা পৰিঘটনা লক্ষ্য কৰা হৈছে। ইয়াৰ ৰহস্য আজিও কিন্তু ফাদিল কৰিব পৰা নাই। ইয়াৰ মেইন কাৰণটো কি? হয়তো কিবা হয়তো প্ৰাকৃতিক কাৰণ হ'ব পাৰে, হয়তো ফুডৰ অভাৱত আহিব পাৰে, হয়তো
হয়তো হেবিটেটৰ অভাৱত আহিব পাৰে মুঠতে কিবা এটা এনেকুৱা এটা ৰিজন আছে যোনটো কিন্তু সাইন্টিফিকই হ'ব আৰু এই যোনটো একচুয়ালি পৰিঘটনা এই যোনটো চৰাইৰ সুইসাইড কৰা যোনটো পৰিঘটনা তাৰ কাৰণে জাতিংগা যোনটো স্পট হেতু এটা পৰ্যটকৰ কাৰণে এটা টুৰিষ্ট স্পটো বনি গৈছে পৃথিৱীৰ নানান দেশৰ মানুহ আহি পেলাই জাতিংগা অঞ্চলত এই পৰিঘটনাটো চাবলৈ সেপ্টেম্বৰৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত ভিৰ মাৰে আজিৰ ভিডিঅটো ইমানেই আছিলে এই জাতিংগাৰ চৰাইৰ সুইসাইডাল কেছ এটো জানি পেলাই কেনেকুৱা লাগিলে আপোনালোকে যদি তাৰ ওপৰত আৰু ভালকৈ জানে বা জাতিংগাৰ অঞ্চলত থকা যদি কোনো ব্যক্তিয়ে ইয়াৰ ওপৰত কিবা কমেন্ট কৰিব বিচাৰে তেতিয়াহলে কৰিব পাৰে কিবা আমাৰ ইনফৰমেশন ভুল হৈছে বুলি যদি আপোনালোকে ভাবে তেতিয়াহলে আমাক কাৰেক্ট কৰি দিব পাৰে আজিৰ ভিডিঅটো ইমানেই আছিলে ভিডিঅটো চাই কেনেকুৱা লাগিলে জনাব আৰু যদি মোৰ চেনেলটো ফাৰ্ষ্ট টাইমৰ কাৰণে চাইছে আৰু এনেকুৱা ভিডিঅ যদি ভৱিষ্যতলৈ চাবলৈ আপোনালোকে বিচাৰে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ